নমস্কাৰ, কি খবৰ? আজি নতুন এটা ভিডিঅ'ৰ সৈতে মই জোনালী। আজি এটা আমৰ ৰেচিপি লৈ আহিছোঁ, আমৰ আচাৰ, আৰু সেইটোকে সকলোৱে আগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। আৰু এয়া দেখিছেনে, আমখিনি প্ৰথমতে মই এনেকৈ কাটি ভালদৰে ধুই ল'লোঁ। এয়া দেখিছে, ভালকৈ কাটি ল'লোঁ সৰু সৰু টুকুৰা কৰি, তাৰপাছত এনেকৈ ধুই ল'লোঁ। ধুই লৈ এয়া খৰাহী এটাত এনেকৈ গামলা এটা ঢালি ল'লোঁ। তাৰপাছত নিমখ অলপমান এনেকৈ নিজৰ পৰিমাণ অনুসৰি জোখত দিব লাগে নিমখটো। আৰু আচাত সদায় নিমখ বেছি হ'লে খাই ভাল লাগে। তাৰপাছত এয়া মই ঢাকনী এখনেৰে এনেকৈ ঢাক মাৰি মই এদিন থৈ দিলোঁ। তাৰ পিছদিনাখন আকৌ এনেকৈ এয়া উদঙাই ৰ'দত দি দিম। এয়া দেখিছেনে, পানীখিনি এনেকৈ ওলাই গৈছে, নিমখৰ পানীখিনি এয়া আমৰ পৰা ওলাই গ'ল। সেইটো ঢালি দিলোঁ। এয়া তাৰপাছত অলপ টুকি এয়া এটা বাচনত ভালদৰে এয়া টুকি নিমখ হালধি এয়া সানি ল'লোঁ। পিছতো দিব পাৰি নিমখ হালধি, আগতীয়াকৈ মই অলপ সানি ল'লোঁ। এয়া নিমখ হালধিটো সানি লৈ মই ৰ'দত দি দিম ভালদৰে, এডোখৰ এডোখৰ কৰি বহলাই ভালকৈ ৰ'দত দি দিম। এয়া ভালদৰে মই মিলাই ল'লোঁ, এয়া দেখিছেনে। আৰু এডোখৰ এডোখৰ কৰি মই এনেকৈ ডলাখনত ভালদৰে মেলি ল'লোঁ। এয়া চাওকচোন, এয়া ভালকৈ বহলাই এনেকৈ ৰ'দত দি দিলোঁ। দুদিন ৰ'দত দিব লাগিব। তাৰপিছত এয়া দুদিন ৰ'দত দিয়াৰ পাছত এইখিনি এনেকৈ শুকাই গ'ল, পানীটো একেবাৰে নাইকিয়া হ'ব লাগিব। আৰু এয়া দেখিছেনে, গোটেইখিনি মই গোটাই এনেকৈ এয়া কেৰাহী এখনত এয়া মছলাখিনি, পাঁচফোৰণ, গোটেইখিনি মিক্স মছলা একেলগে মই এনেকৈ ভাজি ল'লোঁ। তাৰপাছত এয়া মিক্সি বাতিত এনেকৈয়ে ঢালি দিলোঁ। অলপ ঠাণ্ডা হ'লতহে ঢালিছোঁ। তাৰপিছত তেনেকৈ ভোট জলকীয়া দুটামান কাটি ল'লোঁ লগতে, এয়া দেখিছেনে। আৰু তাৰপাছত কেৰাহীখনত অলপ গৰম হোৱাৰ পাছত অলপ তেল ঢালি ল'লোঁ। তেলটো মই কমকৈ লৈছোঁ, তাৰপাছত অলপ আৰু দিম। এতিয়া এনেকৈয়ে মই ভোট জলকীয়াখিনি আমৰ লগত এনেকৈ মিলাই ল'লোঁ। তাৰপাছত মছলাখিনি এনেকৈয়ে ঢালি দিলোঁ, এয়া দেখিছেনে। আৰু তাৰপিছত এয়া কাশ্মীৰ পাউডাৰ, তাৰপিছত এয়া নিমখ, এয়া হালধি আৰু তেল। তেল মই আৰু পিছত দিম, এতিয়া কমকৈ এনেকৈ দি লৈছোঁ অলপ। পিছতো এনেকৈ তেল গৰমাই ঢালি দিব পৰা হয়। আৰু এতিয়া মই ভালদৰে এনেকৈ মিক্স কৰি লৈছোঁ, দেখিছেনে। মিক্স কৰি হোৱাৰ পাছত এয়া দেখিছেনে, কালাৰটো কিমান ধুনীয়া হৈছে, গোন্ধটো বহুত ধুনীয়া আহিছে আৰু খাবলৈ বহুত টেষ্টি হ'ব। মই জলকীয়া ইমান বেছি দিয়া নাই বাৰু, এই বটলটো তেনেকৈয়ে ভৰাই ল'লোঁ। আৰু এয়া দেখিছেনে, এয়া বটলত মই ভৰাই এয়া ৰেডি কৰিলোঁ। এয়া আচাৰটো খাবলৈ বহুত টেষ্টি হৈছে, আপোনালোকেও এনেকৈ ঘৰতে বনাই খাব পাৰিব। আৰু এয়া মই জলকীয়া আচাৰ এয়া ভাজি বনাই থৈছোঁ, আৰু এয়া আকৌ নভজাকৈ বনাই থৈছোঁ। এইটো তেল নিদিয়াকৈ ৰাখিলোঁ, তেল দিয়াবিলাকো ইমান খাই থাকিবলৈ সদায় মন নাযায় যে, সেইটো কাৰণে এইটো তেল নিদিয়াকৈ এইকেইটা বটলত এনেকৈ ৰাখি থৈছোঁ। আৰু গোন্ধতে কেতিয়াবা খাই বহুত ভাল লাগে। আৰু ভিডিঅ'টো চাই কেনে পালে জনাবচোন, ধন্যবাদ।